এগৰাকী অসমীয়া হিচাপে আপুনিও গৌৰৱ কৰিব, কিয়নো অসমৰ যুৱকৰ বৃহৎ সাফল্যই হৃদয় চিনিব আপোনাৰো। আমেৰিকান পুলিচত যোগদান কৰিছে বদৰপুৰৰ যুৱক ৰাকেশ চৌধুৰীয়ে। সঁচাকৈ অসমৰ বাবে এক গৌৰৱৰ ক্ষণ। বদৰপুৰ সমষ্টিৰ কালিগঞ্জ গাঁৱৰ প্ৰয়াত শিক্ষক সাদউদ্দিনৰ পুত্ৰ ৰাকেশ চৌধুৰী। সৰুৰে পৰা উদ্যমী মনৰ আছিল ৰাকেশ চৌধুৰী, লগতে এগৰাকী মেধাৱী ছাত্ৰ আছিল। কিবা এটা কৰাৰ বৰ হেঁপাহ আছিল ৰাকেশৰ। সাহসী মনটোৰ বাবে ৰাকেশে সফলতাৰ উচ্চ শিখৰত উপনীত হ'বলৈ সক্ষম হৈছে। বিশ্বৰ প্ৰথম শক্তিশালী দেশ হৈছে আমেৰিকা, আৰু আমেৰিকান পুলিচত যোগদান কৰি চমক সৃষ্টি কৰিবলৈ সক্ষম হৈছে ৰাকেশ চৌধুৰীয়ে। 2014 চনৰ পৰা নাগৰিকত্ব গ্ৰহণ কৰি আমেৰিকাত বসবাস কৰি আহিছে ৰাকেশ চৌধুৰীয়ে। 2022 চনত আমেৰিকান পুলিচত পৰীক্ষা দিছিল আৰু তাৰ পাছতেই ফলাফল ঘোষণা কৰিছিল। অৱশেষত ৰাকেশলৈ আহিছিল সেই ভাল খবৰটো। আমেৰিকান পুলিচ অফিচাৰ পদত যোগদান কৰিছিল ৰাকেশ চৌধুৰীয়ে, আৰু সেই খবৰ পাই আনন্দিত হৈ পৰিছিল পৰিয়ালবৰ্গ তথা অঞ্চলবাসী ৰাইজ। লগতে বৰ্তমান তেওঁ পত্নী আৰু দুই কন্যাৰ সৈতে সুখৰ সংসাৰ চলাই আছে। আমাৰ ফালৰ পৰাও বদৰপুৰৰ ৰাকেশ চৌধুৰীলৈ জনাইছো অলেখ শুভকামনা। বদৰপুৰৰ পৰা স্বপ্নজিতৰ ৰিপৰ্ট, অসম লাইভ 24।